আজি ডিব্ৰুগড়ত অনুষ্ঠিত হয় বিজেপিৰ যোৰহাট, লখিমপুৰ আৰু ডিব্ৰুগড় লোকসভাৰ সাংগঠনিক সভা। সভাত উপস্থিত থাকে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগতে বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। চৌকি ডিংগি খেলপথাৰত অনুষ্ঠিত হৈছে এই গুৰুত্বপূৰ্ণ সভাখন। বিশাল দলীয় সভাত অসমত ক্ৰমাৎ সক্ৰিয় হোৱা জেহাদী শক্তিৰ ভাবুকি সন্দৰ্ভত তীব্ৰ আক্ৰমণ মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ। মৌলবাদীৰ উত্থানে অসমৰ অস্তিত্ব সৰ্বনাশ কৰিব বুলিও মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। উত্তৰ প্ৰদেশৰ উপ মুখ্যমন্ত্ৰী খিলঞ্জীয়া ভূমিপুত্ৰৰ হাতত মাটিৰ পট্টা পূৰ্বৰ কংগ্ৰেছ চৰকাৰ অন্যান্যবিলাকে তুলি দিব পৰা নাছিল, কিন্তু আমিয়েই প্ৰথমখন চৰকাৰ যি একেদিনাখনে বৰাক আৰু ব্ৰহ্মপুত্ৰৰ 11,700 ভূমিহীন থলুৱা লোকৰ হাতত মাটিৰ পট্টা তুলি দিলোঁ। আমিয়েই প্ৰথম চৰকাৰ যি ক্ষুদ্ৰ চাকৰিৰ হাতত মাটিৰ পট্টা তুলি দিয়া কাম আৰম্ভ কৰিলোঁ। আৰু এইবাৰ আমি লক্ষ্য স্থিৰ কৰিছোঁ, এই বছৰটি 2019 চনতে আমি অসমৰ 1,00,000 খিলঞ্জীয়া ভূমিহীন লোকৰ হাতত মাটিৰ পট্টা তুলি দিম, 1,00,000 পৰিয়ালৰ হাতত মাটিৰ পট্টা তুলি দিম। আজি অসমৰ বুকুত কংগ্ৰেছে অত বছৰে, আজি তৰুণ গগৈ ডাঙৰীয়া, বিভিন্ন তেওঁবিলাকৰ নেতা, পালি নেতাবিলাকে নানা ধৰণৰ বিবৃতি দি থাকে। মই সেইবিলাক বিবৃতি পঢ়ি কেতিয়াবা খুব হাঁহিবলৈ মন যায়। মই ভাবোঁ কি ভাবি এইবিলাক বিবৃতি দিছে, কাৰণ তেখেতসকলে 60 বছৰ কাল ৰাজত্ব কৰিলে আৰু গগৈ ডাঙৰীয়া স্বয়ং 15 বছৰ আছিল মুখ্যমন্ত্ৰী। তেখেতসকলে হিচাপ কৰকচোন, তেখেতসকলৰ কাৰ্যকালত কিমান কিলোমিটাৰ ৰাস্তা বনালে আৰু আমাৰ কাৰ্যকালত, আজি আমাৰ 2 বছৰ 9 মহীয়া কাৰ্যকালত অসমৰ বুকুত 10,000 কিলোমিটাৰ ৰাস্তাৰ কাম আৰম্ভ হ'ল, 1,000খন কাঠৰ দলং বীৰলাচিত বীৰচিলাৰায় নামেৰে ইতিমধ্যে নিৰ্মাণ প্ৰক্ৰিয়া আৰম্ভ হৈছে। এইটো বাৰু সাধাৰণ কথা নেকি? সাধাৰণ কথা নেকি? সাধাৰণ কথা নেকি? আৰে জোৰকে কওক, সাধাৰণ কথা নেকি? এইটো আপোনালোকৰ সফলতা, ৰাইজৰ সফলতা। সেইবাবে সমাজখন আমাৰ বাবে সদায় শক্তিৰ উৎস। 14খন লোকসভা আসন, ইয়াৰ ভিতৰত আটাইতকৈ সংখ্যা অৰ্থাৎ ন্যূনতম 12খন আসন আমি অসমৰ দখল কৰিব লাগিব। পাৰিবনে? পাৰিবনে? মোদী ডাঙৰীয়াক আজি ভাৰতে কিয় বিচাৰিছে? কেইদিনমান আগতে পুলৱামাত যি নাৰকীয় ঘটনা সংঘটিত হ'ল, যি সন্ত্ৰাসবাদৰ যি বৰ্বৰতা আমি সকলোৱে দেখা পালোঁ, তাৰ পিছত আমি সকলোৱে ক'ব আৰম্ভ কৰিছোঁ যে আমি আৰু যেন ভাৰতৰ কোনো ৰাজ্যত আমি যেন দ্বিতীয় কাশ্মীৰ আৰু কেতিয়াও দেখা নাপাওঁ। আজি আমাৰ পুলৱামাৰ ঘটনাই আমাক অসমক শংকিত কৰিছে, অসমক সচকিত কৰিছে। আজি আমি দেখা পাইছোঁ যে অসমত জনগাঁথনিৰ যি ধৰণৰ পৰিৱৰ্তন ঘটিছে, যি ধৰণৰ বিৱৰ্তন ঘটিছে, সেই পৰিৱৰ্তনে কৰবাত নহয় কৰবাত প্ৰতিজন অসমীয়াৰ বুকুত, প্ৰতিজন অসমবাসীৰ বুকুত আজি সন্দেহৰ সৃষ্টি কৰে যে অসমখনো দ্বিতীয় কাশ্মীৰ হ'ব গৈ আছে নেকি। জনগাঁথনিৰ পৰিৱৰ্তন হ'ল, আজি আমি 14খন জিলাত আমাৰ অসমৰ খিলঞ্জীয়া মানুহ আজি সংখ্যালঘিষ্ঠত পৰিণত হ'ল। আজি আমি অসমত দেখিছোঁ যে কেইদিনমান আগতে বিহাৰৰ বৌদ্ধ গয়াত যি সন্ত্ৰাসবাদৰ আক্ৰমণ চলিছিল, সেই আক্ৰমণৰ নেতৃত্ব লোৱা যুৱকজন বৰপেটা জিলাৰ বুলি আজি NIAই তথ্য দিছে। কেইদিনমান আগতে কাশ্মীৰৰ হিজবুল মুদাহিৰিনত যোগদান কৰা ল'ৰা আমাৰ যমুনা মুখ হোজাই ল'ৰাই গৈ কাশ্মীৰৰ হিজবুল মুজাহিদিনত যোগ কৰা NIAই উত্তৰ প্ৰদেশৰ পৰা তেওঁলোকক গ্ৰেপ্তাৰ কৰি হোজাইলৈকে লৈ অহা দৃশ্য আমি সকলোৱে স্বচক্ষে আমি দেখিবলৈ পাইছোঁ। যোৱা কেইদিনমানত ফেচবুক, টুইটাৰত যেতিয়া পুলৱামাৰ ঘটনালৈ আমি শংকা প্ৰকাশ কৰিছোঁ, সেই সময়ত অসমৰ ছ'চিয়েল মিডিয়া ফেচবুকত পাকিস্তানৰ কথা জিন্দাবাদ দিয়াও ঘটনা আমি লাহে লাহে দেখিবলৈ পাইছোঁ। যোৱা কিছুদিন ধৰি আমাৰ ৰাজ্যখনত মৌলবাদী শক্তি, আমাৰ ৰাজ্যখনত সন্ত্ৰাসবাদৰ প্ৰতি, আমাৰ দেশৰ শত্ৰুসকলৰ প্ৰতি মিত্ৰতা থকা এটা সভ্যতা আমি লাহে লাহে সৃষ্টি হোৱা সকলোৱে দেখা পাইছোঁ।
আজি আমাৰ ৰাজ্যখনত কেনেকে আন এটা সভ্যতাৰ বিকাশ হৈছে, যি সভ্যতাই পাকিস্তানৰ প্ৰতি মৰম ৰাখে, যি সভ্যতাই ভাৰতীয় সভ্যতাক বিৰোধিতা কৰে, আৰু যি সভ্যতাই লাহে লাহে আমাৰ জাতিটোক গ্ৰাস কৰিব আৰম্ভ কৰিছে। আজি আমাৰ অসমত এচাম বুদ্ধিজীৱী আছে, আমাৰ অসমত এচাম সংবাদ মাধ্যমৰ ব্যক্তি আছে, যিসকলে এতিয়াও ভাবে যে কোনোবা কেতিয়াবা ন অসমীয়া হ'ব, ন অসমীয়া হৈ চেঞ্চাছত তেওঁলোকে অসমীয়াক নিজৰ ভাষা বুলি ক'ব আৰু অসমৰ ভাষা আমি ৰক্ষা কৰিব পাৰিম। তেওঁলোকৰ এই সপোনক মই কওঁ যে এই অলিক সপোনত থাকোঁতে থাকোঁতে সেই অঞ্চলবিলাকৰ পৰা জেহাদী বৃদ্ধি পাব, সেই অঞ্চলবিলাকৰ পৰা মইনবাৰী সত্ৰ আদি এলেঙি সত্ৰৰ দৰে সত্ৰবোৰ নোহোৱা হ'ব, অসমীয়া টেট শিক্ষয়িত্ৰীয়ে সেই অঞ্চলবিলাকত কাম কৰিব নোহোৱা হ'ব, আৰু লাহে লাহে আমাৰ জাতিটো সেই অঞ্চলৰ পৰা নিশ্চিহ্ন হৈ যাব।